তেজপুৰত আছে বহুত দিন হল, ভি অ' চিত একো কৰা নাই। বেনিফিটত গম পাইছেই যে ভৰিত কষ্ট পালোঁ বুলি, আৰু কি ক'ম আৰু। তাৰপিছত এতিয়া তথাপিও যাবলৈ ওলাইছোঁ, মানে কি হয় ফিজিঅ'থেৰাপী চেণ্টাৰ এটাৰ পৰা ৰাতিপুৱা কথা পাতিলোঁ, তালে মাতিছিলে, এতিয়া গৈ আহোঁ এইফালে। পুৰা ৰস পাইছে আমাৰ মানে মানে এণ্টাৰটেইনমেণ্টৰ মূল মানে কাৰণটো হৈছে আমাৰ এওঁ। এওঁ মানে জমনি লগাইছে, এওঁ যেনিয়ে যে তেনিয়ে আমাৰ হাঁহি ওলাই। আমি ৰস লৈছো এওঁ এইটো চে এইটো স্থলত আহে দেই, এনেকে এনেকে আহিব দেই। লাখুটি কি কৰিবা, কি কৰিবা লাখুটিডাল, লাঠি লুকুৱামে আজি আমাৰ বেমাৰীটোত পুৰা ফিজিঅ'থেৰাপি লৈ আছে ধুনীয়াকে। এইফালে কাৰেণ্ট চাৰেণ্ট লগাই দিছে বাইদেউ, এইফালে লগাই দিছে নাই এটা বেণ্ডেজ ললোঁ। একচুৱেলি মোক এইটো ল'ব লাগিছিল বোলে আগতেই, কিন্তু মই লগোৱা নাছিলোঁ, আজি প্ৰায় 12 দিনমান হ'ল, তাৰপিছত এতিয়াহে আজিহে লগাম এইটো। কৈছে সেই সদায় নি আছা, তাৰপিছত মই ক'লোঁ কিবা ডিছকাউণ্ট দিয়ক আৰু, সদায় নিনি দেউলৈহে গৈছোঁ। তেতিয়া কৈছে দিয়া কমাই দিয়া মানে। আৰু একচুৱেলি মোৰ প্ৰব্লেমটো হৈছিলে, মই এনেই ক্ৰিকেট খেলিব গৈছিলোঁ, তাতে অলপমান কিবা ফুৰ বচাবলৈ সাধাৰণতে জাপ মাৰোঁতে মানে কষ্ট পালোঁ, তাৰপিছৰ পৰা কি হ'ল নাজানো, উঠিবই পৰা নাই। বাকীখিনিতো বিনি ভিডিঅ' দেখিছেই চাগে। আৰু এতিয়া ফিজিঅ'থেৰাপিত গ'লোঁ, তেওঁলোকে ক'লে যে ফুল ৰেষ্ট ল'ব লাগিব। মই ইমান দিন একচুৱেলি ৰেষ্ট মানে কি আৰু, ৰেষ্ট ল'ব লাগিছিলে, কিন্তু মই মানে অলপ চলপ খোজকাঢ়িও আছিলোঁ লাখুটি লৈ পেলাই, মানে সম্পূৰ্ণ একদম বেড ৰেষ্ট লোৱা নাছিলোঁ। এতিয়া আজিৰ পৰা পূৰা বেড ৰেষ্ট ল'ব লাগিব। আৰু কিবা ফল মূল কেইটামান কিনি ল'লোঁ দুপৰীয়া খাবলৈ বুলি, ফল মূল ল'লোঁ হা, তাকে আইচক্ৰীম আনিব দিছোঁ মই খোজকাঢ়িব নোৱাৰ কাৰণে। অঁ অঁ দিয়া, কিয় দাঙিব নোৱাৰা নেকি? আৰু অলপ আগত আহি পালোঁ, আৰু এইফালে বিনিয়ে পূৰা এডাল মাৰি দিলে কি কয় কি বেণ্ডেজ, আৰু ফুল্লি ৰেষ্টত থাকিব দিছে 10 দিনমান। কি যে হ'ব মানে ভাবিয়ে পোৱা নাই, অঁ ইমান দিন ৰেষ্টতে আছোঁ, কিন্তু অলপমান খোজ কাঢ়ি আছিলোঁ লাখুটি লৈ হ'লেও, কিন্তু মানে অলপো খোজকাঢ়িবলৈ মানা কৰিছে, আৰু ভাবিছোঁ এই 10 দিন পূৰা মানি চলিব লাগিব। কিবা ভাল নলগা হৈছে আৰু, মানে সপোন থাকে কি মানে নিজৰ বাবে একো কৰিব নোৱাৰিলোঁ, কোনোবা ধৰি লওক সহায়ৰ প্ৰয়োজন থকা অন্ততঃ এজনৰ বাবেও যদি কিবা এটা কৰিব পাৰোঁ, তেনেকুৱা কিছুমান সপোন আছে, কিন্তু মানে সপোন সপোনেই হৈ আছে আৰু। খালি নিজৰ শাৰীৰিক অসুস্থতা ইটোৰ পিছত সিটো, সিটোৰ পিছত ইটো, মানে ভাল নলগা হৈছে আৰু। মানে 10 দিন বেড ৰেষ্ট।